স্বাগতম জানাইছোঁ। পঞ্চায়ত আৰু নেশ্যনেল ৰুৰেল ডেভেলপমেণ্টৰ যি পোষ্ট আছিল কেইটামান, অসম চৰকাৰৰ 32,000 ভেকেঞ্চিত ওলোৱা কথা আছিল 1100 পোষ্টৰ, সেই পদৰ ইতিমধ্যে এপ্ৰুভেল লৈ গৈছে। আপোনালোকে এদিনতে আপোনালোকে ইয়াৰ অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব। গতিকে আপোনালোকে চাওকচোন, এইবাৰ অলপ চেঞ্জ হৈছে যে পঞ্চায়ত অফ ৰুৰেল ডেভেলপমেণ্টৰ যিখিনি পোষ্ট আছিল সেইখিনি পোষ্ট আগতে কমাৰ্চিয়েলসকলে কৰিছিল, কিন্তু এইবাৰ জেনেৰেলৰ যি গ্ৰেজুৱেটবিলাকো তেখেতসকলে এই পোষ্টবোৰক এপ্লাই কৰিব পাৰিব। এখন এটা অফিচিয়েলি নটিফিকেশ্যন য'ত এপ্ৰুভেল হৈ গ'ল এই পদসমূহত, আপোনালোকে ৰিচেণ্টলি ইয়াৰ এপ্লাই আৰম্ভ হ'ব। গতিকে আপোনালোকে যদি পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্টৰ বাবে প্ৰিপাৰেশ্যন কৰিছে, তেতিয়াহ'লে আমাৰ নিয়োগ সহায়িকা জি কে দ্বাৰা ছেকেণ্ড ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট তিনিখন ইবুক আমাৰ 26,000 চাকৰিত যথেষ্ট সংখ্যক কেণ্ডিডেটে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এই চাগতে আমাৰ 32,800 পদৰ বাবেও আমি এই ইবুকখনত আৰু কিছুমান ইম্পৰ্টেণ্ট বস্তু সংযোগ কৰিছোঁ। প্ৰায় 30,000ৰ ওপৰত MCQ কুৱেশ্যন আছে এইখন তিনিখন ইবুকতে। গতিকে আপোনালোকে দেৰি নকৰি আজি আপোনালোকে যোগাযোগ কৰক, কাৰণ বেছি সময় নিদিয়ে এপ্লাই কৰাৰ পিছতে আপোনালোকে প্ৰিপাৰেশ্যন কৰক। বেলেগ একোৱেই চাব নালাগে, আপোনালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰক, চাকৰি পাব। প্ৰায় 90% কুৱেশ্যন ইয়াৰ পৰা কমন আহে। ৰিপিটেড কুৱেশ্যন আছে, আসাম গভৰ্ণমেণ্টৰ প্ৰতিবাৰে আহি থকা কুৱেশ্যনসমূহ ইয়াত ইনক্লুড কৰা হৈছে। জাষ্ট আপোনালোকৰ তলত এটা নাম্বাৰ আছে, বা এই নাম্বাৰটোত আপোনালোকে মেছেজ কৰিব হাই বুলি বা ফোন কৰিলেও হ'ব। গতিকে এই ইবুকখন লাভ কৰিবলৈ পাব, ধন্যবাদ। আৰু প্ৰায় 10 বছৰৰ কুৱেশ্যন এই ইবুকখনত আপলোড কৰি দিয়া হৈছে।